হ্যালো স্টুডেন্টস, দিস ইজ বিকে স্যার। ক্লাস টেনৰ ষ্টুডেণ্টছখিনিক কৈছোঁ যে মেট্ৰিকৰ পৰীক্ষা একদম ওচৰ চাপিছে। হয়তো বহুত স্কুলত কোৰ্চবোৰ অলমষ্ট শেষ হৈছে, 80% বা 90% কোৰ্চ, কিছুমান কিছুমান ছাবজেক্টৰ কোৰ্চ 100% শেষ হৈ গৈছে। আৰু এতিয়া তোমালোকৰ ওপৰত কথা যে তোমালোকে কেনেকৈ কেৰি অন কৰা ইয়াৰ পৰা। স্কুলৰ কামখিনি টিচাৰে কৰি দিলে, এতিয়া এতিয়া তোমালোকৰ কাম। সেইকাৰণে মই ভিডিঅ'টো বনাইছোঁ। আৰু প্ৰায় মই মেট্ৰিকৰ হওক বা হায়াৰ ছেকেণ্ডেৰীৰ আগত যেতিয়া 100 ডেজমান থাকে, তেতিয়া মই এনেকুৱা এটা ভিডিঅ' বনাওঁ যাতে এটা এটা প্লেন এটা তোমালোকে মনতে বনাই ল'ব পাৰা যে এতিয়া তোমালোকে কেনেকৈ প্ৰচিড কৰিব, এতিয়া তোমালোকে কেনেকৈ বস্তুখিনি হেণ্ডেল কৰিব লাগিব। কাৰণ স্কুললৈ হয়তো আৰু বেছি দিন আহিব নালাগে, তোমালোকৰ হাততে যি থাকিব তোমালোকৰ হাতত আছে এইখিনি সময়, ঠিক আছে? তো মই যিহেতু মেথছৰ টিচাৰ এজন, তো মেথছ ছাবজেক্টটো হিচাপে মই এক্সাম্পল লৈ পেলাই তোমালোকক বাকীখিনি তেনেকৈ মই বুজাই দিছোঁ যে কেনেকৈ তোমালোকে হেণ্ডেল কৰিব লাগিব এইটো ছিটুৱেশ্যনত, বা কেনেকৈ পঢ়িব লাগিব যাতে কমপ্লিট হৈ যায়। মেথছখন প্ৰায় ষ্টুডেণ্টছে টান পায়, অফক'ৰ্চ এইটো এতিয়াৰ কথা নহয়, বহুত আগৰ পৰা মেথছ ছাবজেক্টটোলৈ ভয় কৰে। এনেকুৱা নহয় যে মেথছ তুমি বেয়া পোৱা কাৰণে তুমি উইক ষ্টুডেণ্ট, অফক'ৰ্চ নহয়, কাৰণ মেথছটো তুমি বেয়া পোৱা, তুমি বেলেগ এটা ছাবজেক্টত তুমি ভাল, নহয় জানো? কিন্তু মেথছটোতো আমি মেট্ৰিকততো ভাল কৰিব লাগিব। বেয়া পোৱা ভাল পোৱা সেইটো পিছৰ কথা, কিন্তু মাৰ্কছটোতো কেৰি কৰিব লাগিব, আদাৰৱাইজ পাৰ্চেণ্টেজটো কমি যায়, নহয় জানো? সেই ছটা ছাবজেক্টতে ইকুৱেলি ভাল মাৰ্কছ কেৰি কৰিব লাগিব আমি। তো মেথছত কেনেকৈ কেৰি কৰিব পাৰি? 100 দিনত মেথছটো গোটেই মেথছখন কৰি হ'বনে? যদি তোমালোকে এতিয়ালৈকে মেথছখন প্ৰথম চেপ্টাৰটোৰ পৰা বোলে ভালকৈ কৰাই নাই নিজে, 100 দিনত গোটেই কিতাপখন ভালকৈ কৰি হ'বনে যাতে পৰীক্ষাত তুমি কৰিব পাৰা? তো তাৰ কাৰণে মই সৰু প্লেন এটা, একদম চিম্পল প্লেন এটা, বস্তুবোৰ যেতিয়া তুমি চিম্পলকৈ চিন্তা কৰি চোৱা তেতিয়া চলিউশ্যন ওলায়। যদি যেতিয়া কমপ্লেক্সকৈ উল্টা পুল্টাকৈ চিন্তা কৰি চোৱা তেতিয়া চলিউশ্যন উলিয়াবলৈ দিগদাৰ হয়। একদম চিম্পল কথাত মই এডভান্সৰ ষ্টুডেণ্টছখিনিকো কৈ থৈছিলোঁ সেইদিনাখন, মেথছৰ কিতাপখনত, জেনেৰেল মেথছৰ ক্লাছ 10 কিতাপখনত তোমালোকৰ ট'টেল কুৱেশ্যনছ কিমান আছে জানানে? আজিলৈকে চাইছা জানো? মই চাইছোঁ জেনেৰেল মেথছৰ কিতাপখনত 655টা কুৱেশ্যন আছে তোমালোকৰ, 655 কৰিবলগীয়া। চেপ্টাৰ 9টো উঠাই দিলে, চ' সেইটো কাটি পেলাই 655টা কুৱেশ্যন এইবছৰ তোমালোকৰ গোটেই এক্সাৰচাইজখিনিত আছে। তো মই আৰু কেইটামান কুৱেশ্যন প্লাছ কৰি দিলোঁ, এক্সাম্পলৰ ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটামান বা থিয়ৰেম কিছুমান আছে, আৰু 45টো মই প্লাছ কৰি দিলোঁ। ট'টেল 700 কুৱেশ্যন আছে বুলি ধৰি লোৱা, ঠিক আছে? আজি অক্টোবৰ 27 হয়, পৰীক্ষালৈ পূৰা 100 দিন আছে তোমালোকৰ হাতত। কুৱেশ্যনছ আছে 700টা মেথছৰ, টাইম আছে 100 দিন। 700ক 100ৰে ডিভাইড কৰি দিয়াচোন কিমান ওলাই আনচাৰটো, 7, 7 ওলাইছে। তাৰমানে কি, প্ৰতিদিনে যদি তুমি 7টা কুৱেশ্যন কৰা, মেথছৰ 7টা কুৱেশ্যন কৰা, 7 কুৱেশ্যনছ, তোমাৰ গোটেই মেথছৰ কিতাপখন কমপ্লিট হৈ যাব পৰীক্ষালৈকে। যদি তুমি 7টা কুৱেশ্যন নকৰি 14টা কুৱেশ্যন কৰা, ইফ ইউ ডু 14 কুৱেশ্যনছ ৰেগুলাৰলি ফ্ৰম নাও অনৱাৰ্ডছ, তোমাৰ গোটেই মেথছৰ কিতাপখন দুবাৰ কমপ্লিট কৰি হৈ যাব পৰীক্ষালৈকে। যদি তুমি 14টা নকৰি 21টা কুৱেশ্যন কৰা ডেইলি, যদি মেথছৰ 21টাকে কুৱেশ্যন ডেইলি কৰিম বুলি আজিৰ পৰা ভাবি লোৱা, তোমাৰ গোটেই মেথছৰ কিতাপখন পৰীক্ষালৈকে 3বাৰ কৰি হৈ যাব। চ' এখন কিতাপ যেতিয়া তুমি 3বাৰ কৰি দিবা, প্ৰতিটো কুৱেশ্যন যেতিয়া তুমি 3বাৰ টাচ কৰি দিবা, তাৰ ওপৰত কিবা কৰিব লাগে জানো? তাৰ ওপৰত কিবা কৰিব লাগিব জানো? নালাগে, অফক'ৰ্চ। তোমাৰ গোটেই মেথছখনে হৈ যাব আৰামছে, তোমাৰ মিনিমাম 80% আহিবই, বুজিছা কি কৈ আছোঁ? একদম চিম্পল কথা চিন্তা কৰি চোৱা যে তুমি 21টাকৈ যদি কুৱেশ্যন কৰা আজিৰ পৰা, কিন্তু সময় নাই তোমালোকৰ ওচৰত, সেইকাৰণে মই ভিডিঅ'টো এতিয়া বনাইছোঁ। কাৰণ একদম ষ্টাৰ্টিঙতে ক'লে মানুহে ৰৈ যায়, পাহৰি যায় পিছত কৰিম বুলি, কিন্তু এতিয়া পিছত কৰিম বুলিও তোমালোকৰ ওচৰত টাইম নাই, সেইকাৰণে ভিডিঅ'টো এতিয়া দিছোঁ মই। তোমালোকৰ সময় আছে 100 দিন, যদি আৰু 2-3 দিন এনেকৈ আজি কৰিম কালি কৰিমকৈ নষ্ট কৰি দিয়া, তেতিয়া এইটো ফৰ্মুলাই কাম নকৰে আৰু তোমালোকৰ। তো যদি ভিডিঅ'টো চাই পেলাই অকণমান হ'লেও বুজি পাইছা, তোমালোকে বহীখন ওলোৱা, নতুন কপি এখন লৈ লোৱা, মেথছৰ কিতাপখন ওলোৱা, প্ৰথম এক্সাৰচাইজটোৰ প্ৰথম কুৱেশ্যনটোৰ পৰা কৰিবলৈ আৰম্ভ কৰা। যেতিয়ালৈকে 21টা কুৱেশ্যন হৈ নাযায় পঢ়াৰ পৰা উঠি নাহিবা, 21টা হ'ব পঢ়াৰ পৰা উঠা, বেলেগ এটা ছাবজেক্ট লোৱা, তাৰপিছত অলপ ৰেষ্ট কৰা, কিবা এটা খোৱা, বাথৰুম যোৱা, লেট্ৰিন যোৱা, মোবাইলটো অকণমান চোৱা আধা ঘণ্টা, একো নাই সেইবিলাক, সেইবোৰ নৰ্মেল কথা। তাৰপিছত বেলেগ এটা ছাবজেক্ট দি দিয়া তেনেকৈ। 21টা কুৱেশ্যন কৰিবলৈ কিমান টাইম লাগিছে, কিমান দেৰি, 1 আৱাৰ, 70 মিনিটছ, 80 মিনিট, মই 1.5 ঘণ্টা ৰৈ ল'লোঁ, 1.5 ঘণ্টা সময় মেথছ কৰা, ৰাতিপুৱা কৰা, দুপৰীয়া কৰা, গধূলি কৰা, ৰাতি কৰা, তোমাৰ কথা, ৰাতি ভাত খাই উঠি কৰিব পাৰে 1.5 ঘণ্টা। চ' 21টাকে কুৱেশ্যন কৰিম বুলি মনতে ভাবি লোৱা, মেথছত মই গেৰেণ্টি দিছোঁ ভাল মাৰ্কছ পাবা সকলোৱে। কথাখিনি সেইটোৱে যে মেথছত মাৰ্কছ কেৰি কৰিবলৈ বৰ এটা টান নহয় যদি প্ৰচিডিঅ'ৰ এটা ফ'ল' কৰা এতিয়াৰ পৰা। যদি প্ৰচিডিঅ'ৰটো ফ'ল' নকৰে, আজি কৰিম কালি কৰিম থাকি যাব, তেতিয়া এই ছাৰে কৈছে কৰিম আৰু কাইলৈ পৰা কৰিম, ছাৰেনো কি জানে, পিছত কৰিলেও হ'ব, হয় নাই? তেনেকৈ যদি চিন্তা কৰা তেতিয়া আৰু উপায় নাই, তেতিয়া মই হেল্প কৰিব নোৱাৰোঁ।
সো আশা কৰোঁ ভিডিঅ'টো অকণমান হ'লেও ভাল পালে। মোৰ এইটো ভিডিঅ' চালা বুলিয়ে মই বাকীবোৰ ভিডিঅ' মোৰ চাবলৈ নকওঁ কেতিয়াও তোমালোকক, স্পেচিয়েলি যদি কেনেবাকৈ মই নেক্সট ভিডিঅ'বোৰ আপলোড কৰোঁ, মই জাষ্ট ফৰেইনৰ পৰা আহিছোঁ, ভিডিঅ'বোৰ আপলোড কৰি এতিয়া নালাগে চাবলৈ। অকল মই বুলিয়ে নহয়, বেলেগ ইউটিউবাৰ কোনোবাই যদি তোমালোকে ভাল পোৱা ইউটিউবাৰ ভিডিঅ' আপলোড কৰিছে, এতিয়া টাইম নিদিবা সেইবিলাকত, সেইবোৰ চাবলৈ বহুত টাইম আছে তোমালোকৰ ওচৰত। ঠিক আছে, চ' ভিডিঅ'টো দীঘল নকৰোঁ, যোৱা এতিয়া যোৱা কপি এখন বনোৱা আৰু প্ৰথম কুৱেশ্যনটোৰ পৰা আৰম্ভ কৰি দিয়া। বাই বাই।